দ্বাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যক্ৰমৰ দ্বিতীয় পাঠ লস্প্ৰিং লেখিকা এনিজাঙৰ দ্বাৰা ৰচিত। লস্প্ৰিং নামৰ কাহিনীটোত দৰিদ্ৰ শিশুসকলৰ শোচনীয় অৱস্থাৰ বৰ্ণনা কৰা হৈছে, যিসকলে এই মানৱ নিৰ্মিত পৃথিৱীত বিৰাজ কৰা আৰ্থসামাজিক অৱস্থাৰ বাবে শৈশৱৰ আনন্দ হেৰুৱাবলৈ বাধ্য হৈছে। নমস্কাৰ, মই দিগন্ত। আজি মই এই ভিডিঅ'টোত লস্প্ৰিং শীৰ্ষক পাঠটিৰ পৰা পৰীক্ষাৰ বাবে দৰকাৰী দীঘলীয়া প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম। প্ৰতিটো প্ৰশ্নৰ উত্তৰত 5 নম্বৰকৈ থাকিব। এই পাঠটিৰ সাৰাংশ, শাৰী অনুসাৰে ব্যাখ্যা আৰু চমু প্ৰশ্নোত্তৰ আলোচনা কৰি ভিডিঅ' বনাইছোঁ। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে তাত গৈ ভিডিঅ' কেইটা চাব পাৰিবা। ব'লা এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, ডেছক্ৰাইব দ্য মিজাৰেবল প্লাইট অফ দ্য পিপুল অফ ফিৰোজাবাদ। প্ৰশ্নটো হ'ল ফিৰোজাবাদৰ লোকসকলৰ দুখজনক দুৰ্দশা বৰ্ণনা কৰা। আনচাৰটো হ'ব এভৰি আদাৰ ফেমিলি ইন ফিৰোজাবাদ is engaged in making bangles. More than 20,000 children also engaged on it. None of them know that it is illegal. The children work in the glass furnaces with high temperatures in digny cells without air and light. They slog their daylight hours and often losing the brightness of their eyes. They live in stinking lanes soaked with garbage, where they remain hobbled with crumbling walls, ugly doors and no windows. They live in crowded with families of humans and animals coexisting in a primeval state. They are born in the caste of bangle makers. They have seen nothing except bangles. In the house, in the yard, in every other house, every other yard, every street in Firozabad. Their eyes are more adjusted to the dark than to the light outside. That is why they often end up losing their eyesight before they become adults. They have not enjoyed even one full meal in their entire lifetime. They do not know anything except bangles. They cannot dare to change it for the police and the middleman. এবাৰ উত্তৰটো অসমীয়াতে বুজাই দিম, তেতিয়া তোমালোকৰ বুজাত সহজ হ'ব। মন কৰিবা, ফিৰোজাবাদৰ প্ৰতিটো পৰিয়ালে খাৰু বনোৱা কাৰ্যত জড়িত হৈ আছে। 20,000তকৈ অধিক শিশুৱে খাৰু বনোৱা কাৰখানাত নিয়োজিত হৈ আছে। তেওঁলোকৰ কোনেও নাজানে যে এইটো অবৈধ। শিশুসকলে বায়ু আৰু পোহৰ অবিহনে আন্ধাৰময় আবদ্ধ কোঠাত উচ্চ তাপমাত্ৰাৰ ভাটিৰ চাৰিওফালে বহি কাম কৰে। সিহঁতে দিনৰ বেছিভাগ সময় এনেদৰে পাৰ কৰে আৰু চকুৰ উজ্জ্বলতা হেৰুৱায়। ফিৰোজাবাদৰ খাৰু নিৰ্মাতাসকলে বোকা মাটিৰে সজা ঘৰ, টিন আৰু প্লাষ্টিকৰ চালি, ভাগি পৰা বেৰ, খুলুক জুলুক দুৱাৰ আৰু খিৰিকী নথকা জুপুৰি আকাৰৰ ঘৰবোৰত বাস কৰে, য'ত কোনো মলমূত্ৰ বাহিৰ হোৱা নলী, নলা নৰ্দমাৰ ব্যৱস্থা আৰু পানী যোগানৰ ব্যৱস্থা নোহোৱাকৈ জাবৰেৰে ভৰি থকা দুৰ্গন্ধময় ঠাইত মানুহ আৰু জন্তুবোৰৰ সৈতে আদিমযুগীয়া পৰিৱেশত একেলগে বাস কৰে। তেওঁলোকে খাৰু নিৰ্মাতা পৰিয়ালত জন্মগ্ৰহণ কৰা হেতু খাৰু বনোৱা কাৰ্যৰ বাহিৰে একোৱে নাজানে। ফিৰোজাবাদৰ প্ৰতিটো ঘৰ, প্ৰতিখন চোতাল, প্ৰতিটো গলিত খাৰু দেখিবলৈ পোৱা যায়। তেওঁলোকৰ চকুবোৰ বাহিৰৰ পোহৰতকৈ আন্ধাৰৰ সৈতে বেছি সমাযোজিত হয়। কাঁচৰ খাৰুবোৰ ঘঁহি মিহি কৰা ধূলিৰ কাৰণে তাৰে শিশুসকলে প্ৰাপ্তবয়স্ক হোৱাৰ আগতে তেওঁলোকৰ দৃষ্টিশক্তি হেৰুৱায়। তাৰ লোকসকলে অধিক পৰিশ্ৰম কৰাৰ স্বত্বেও গোটেই জীৱনকালত এসাঁজ সম্পূৰ্ণ আহাৰো উপভোগ কৰিব নোৱাৰে। তেওঁলোকে আৰক্ষী, মধ্যস্বত্বাকাৰী, দালালসকলৰ দুষ্ট চক্ৰত বন্দী হৈ খাৰু বনোৱা কাৰ্যৰ বাহিৰে অইন কিবা কৰিবলৈ সাহস কৰিব নোৱাৰে। কুৱেশ্যন নম্বৰ 2, ডেছক্ৰাইব দ্য বেংগল মেকাৰ্ছ অফ ফিৰোজাবাদ। হাউ ডাজ দ্য ভিচিয়াছ চাৰ্কেল অফ চাহুকাৰ্ছ এণ্ড দ্য মিডলমেন নেভাৰ এল' দেম টু কাম আউট অফ দেয়াৰ পভাৰ্টি। প্ৰশ্নটো হ'ল ফিৰোজাবাদৰ খাৰু নিৰ্মাতাসকলক বৰ্ণনা কৰা। চাহুকাৰ আৰু মধ্যস্থতাকাৰীসকলৰ দুষ্ট চক্ৰই কেনেকৈ তেওঁলোকক কেতিয়াও তেওঁলোকৰ দৰিদ্ৰতাৰ পৰা ওলাই আহিবলৈ নিদিয়ে। আনচাৰটো হ'ব দ্য বেংগল মেকাৰ্ছ অফ ফিৰোজাবাদ হেভ স্পেণ্ড জেনেৰেশ্যন ৱৰ্কিং এৰাউণ্ড ফাৰ্নেচেছ। এভৰি আদাৰ ফেমিলি ইন ফিৰোজাবাদ ইজ এনগেজড ইন মেকিং বেংগলছ। দে চিট এৰাউণ্ড লেম্পছ ৱেল্ডিং গ্লাছ মেকিং বেংগলছ ফৰ অল দ্য উমেন ইন দ্য লেণ্ড। These families are caught in the web of poverty. They are burdened by the stigma of caste. They believe that they are born to this caste and thus bangle making is a God-given likeness out of which they can never imagine a life. They cannot organize themselves into cooperative for the fear of police. Individual bangle makers are always caught in the vicious circles of the middlemen and the sahukars. This vicious circle exploits them so much that they are left with so less money that they have only enough to engage in bangle making. They cannot afford to have 2 meals a day. The Sahukars
the money lenders, the policemen, the keepers of the law, the bureaucrats, together have imposed the baggage on the child that he cannot put down. They cannot retaliate against them as they have no leaders to lead their cooperative. And if they do so, they would be beaten, hauled up and dragged to jail by the police. উত্তৰটো অসমীয়াত বুজাই দিওঁ। ফিৰোজাবাদৰ খাৰু নিৰ্মাতাসকলে উচ্চ তাপমাত্ৰাৰ ভাটিৰ চাৰিওফালে কাম কৰি প্ৰজন্ম অতিবাহিত কৰি আহিছে। ফিৰোজাবাদৰ প্ৰতিটো পৰিয়ালে খাৰু বনোৱা কাৰ্যত জড়িত হৈ আছে। তেওঁলোকে ধিমিক ধামাক চাকিৰ পোহৰত আন্ধাৰময় কোঠাত বহি কাঁচৰ খাৰুবোৰ জোৰা লগাই দেশৰ সকলো মহিলাৰ বাবে খাৰু তৈয়াৰ কৰে। এই পৰিয়ালবোৰ প্ৰজন্ম ধৰি দৰিদ্ৰতাৰ জালত আবদ্ধ হৈ আছে। তেওঁলোকে বিশ্বাস কৰে যে তেওঁলোক খাৰু নিৰ্মাতা জাতিত জন্মগ্ৰহণ কৰিছে আৰু খাৰু বনোৱা কাৰ্যটোৱে হৈছে তেওঁলোকক ঈশ্বৰে দিয়া কৰ্ম, যাৰ বাবে ইয়াৰ বাহিৰে অন্য কিবা কৰাৰ কথা কল্পনা কৰিব নোৱাৰে। তেওঁলোকে আৰক্ষীৰ ভয়ত নিজকে সমবায়ত সংগঠিত কৰিব নোৱাৰে। তেওঁলোকে সদায় চাহুকাৰ আৰু মধ্যস্থতাকাৰীসকলৰ দুষ্ট চক্ৰত বন্দী হৈ আছে। এই দুষ্ট চক্ৰটোৱে তেওঁলোকক ইমান শোষণ কৰে যে তেওঁলোকৰ সপোন দেখাৰ সামৰ্থ্য আৰু ক্ষমতা নোহোৱা হৈ গৈছে। তেওঁলোকে অধিক পৰিশ্ৰম কৰাৰ স্বত্বেও গোটেই জীৱনকালত এসাঁজ সম্পূৰ্ণ আহাৰো উপভোগ কৰিব নোৱাৰে। চাহুকাৰ, ধনদাতা, আৰক্ষী, আইনৰ ৰক্ষক, আমোলা এই সকলে একেলগে মিলি শিশু এটাৰ ওপৰত গধুৰ বোজা জাপি দিয়ে, যিটো সি পিছত গৈ তললৈ নমাব নোৱাৰে। তেওঁলোকৰ কোনো মুৰব্বী নাই যিয়ে তেওঁলোকৰ দৃষ্টিভংগী সলনি কৰিব, বা যদি খাৰু বনোৱাৰ বাহিৰে অন্য কিবা পৰিকল্পনা কৰে তেতিয়া তেওঁলোকক কিবা আইন বিৰোধী কাৰ্য কৰাৰ অপৰাধত বলপূৰ্বকভাৱে প্ৰহাৰ কৰি কাৰাগাৰত বন্দী কৰা হয়। কুৱেশ্যন নম্বৰ 3, ৰাইট ব্ৰিফলি অন দ্য হাজাৰ্ড অফ ৱৰ্কিং ইন দ্য গ্লাছ বেংগলছ ইণ্ডাষ্ট্ৰী। প্ৰশ্নটো হ'ল কাঁচৰ খাৰু উদ্যোগত কাম কৰাৰ বিপদৰ বিষয়ে চমুকৈ লিখা। আনচাৰটো হ'ব দ্য গ্লাছ বেংগলছ ইণ্ডাষ্ট্ৰী হেজ মেনি হেল্থ হাজাৰ্ডছ। ইট ইউজুৱেলি এমপ্লয়জ স্মল চিলড্ৰেন। It is illegal to employ very young children in hazardous industries, but certain forces like middlemen, money lenders, police and politicians combine to entrap the poor workers. They work in the glass furnaces with high temperatures. The Digni cells are without air and light. Boys and girls work hard during day next to lines of flames of flickering oil lamps. They weld pieces of colored glass into circles of bangles. Their eyes are more adjusted to the dark than to the light outside. That is why they often end up losing their eyesight before they become adults. Glass blowing, welding and soldering pieces of glass are all health hazards. Even the dust from polishing the glass of bangles adversely affect the eyes, and even adults go blind. Thus, the surroundings, prevailing conditions and the type of job involved all prove risky to the health of the workers. উত্তৰটো বুজি লোৱা। কাঁচৰ খাৰু উদ্যোগত কাম কৰাৰ বহুতো স্বাস্থ্যজনিত ক্ষতিকাৰক কাৰণ আছে। ইয়াত সাধাৰণতে সৰু ল'ৰা ছোৱালীক নিযুক্তি দিয়ে। অতি সৰু শিশুক বিপদজনক উদ্যোগত নিযুক্তি দিয়াটো অবৈধ, কিন্তু কিছুমান শক্তিয়ে যেনে মধ্যস্থতাকাৰী, মহাজন, আৰক্ষী আৰু ৰাজনীতিবিদসকলে একত্ৰিত হৈ দৰিদ্ৰ শ্ৰমিকসকলক এই ফাণ্ডত পেলায়। এইটো এটা কুটিৰ উদ্যোগ। শিশুসকলে বায়ু আৰু পোহৰ অবিহনে আন্ধাৰময় কোঠাত আবদ্ধ হৈ উচ্চ তাপমাত্ৰাত ভাটিৰ চাৰিওফালে বহি কাম কৰে। সিহঁতে দিনৰ বেছিভাগ সময় এনেদৰে পাৰ কৰে আৰু চকুৰ উজ্জ্বলতা হেৰুৱায়। শিশুসকলে ধিমিক ধামাক চাকিৰ পোহৰত আন্ধাৰময় কোঠাত বহি ৰঙীন কাঁচৰ খাৰুবোৰ জোৰা লগায় আৰু খাৰুবোৰ ঘঁহি মিহি কৰাৰ ধূলিয়ে চকুত বিৰূপ প্ৰভাৱ পেলায়, যাৰ ফলত শিশুসকলে প্ৰাপ্তবয়স্ক হোৱাৰ আগতেই তেওঁলোকৰ দৃষ্টিশক্তি হেৰুৱায়। এই ধূলিৰ বাবে আনকি প্ৰাপ্তবয়স্কসকলেও অন্ধ হৈ পৰে। এই উদ্যোগবোৰৰ পৰিৱেশ আৰু প্ৰচলিত পৰিস্থিতিৰ পৰা বুজিব পৰা যায় যে কাঁচৰ খাৰু উদ্যোগত কাম কৰা শ্ৰমিকসকলৰ স্বাস্থ্যৰ বাবে বিপদজনক। কুৱেশ্যন নম্বৰ 4, হোৱাট ফৰ্চেছ কনস্পায়াৰ টু কিপ দ্য ৱৰ্কাৰ্ছ ইন দ্য বেংগল ইণ্ডাষ্ট্ৰী অফ ফিৰোজাবাদ ইন পভাৰ্টি। প্ৰশ্নটো বুজি লোৱা। ফিৰোজাবাদৰ খাৰু উদ্যোগৰ শ্ৰমিকসকলক দৰিদ্ৰতাত ৰাখিবলৈ কি শক্তিয়ে ষড়যন্ত্ৰ কৰে? আনচাৰটো হ'ব দেয়াৰ আৰ চাৰ্টেন ভেষ্টেড ইণ্টাৰেষ্ট এণ্ড ফৰ্চেছ ডেট কনস্পায়াৰ টু কিপ দ্য ৱৰ্কাৰ্ছ in the Bengal industry of Firozabad in poverty. Anish Jang rightly analyzes that there are two distinct worlds operating in Firozabad. The first world consists of families engaged in the business of making bangles. They are exploited and are caught in a web of poverty. The other world consists of sahukars or money lenders, the middlemen and the policemen.
Together under their eyes, 20,000 children work illegally in glass furnaces with high temperatures. Even the young fall into the vicious circle of middlemen. These agents trap their fathers and forefathers as well. If the young get themselves organized, they are hauled up by the police. Years of mind-numbing toil has killed all initiative and the ability to dream in them. They can't think of organizing themselves into a cooperative. Powerful people keep the workers in Bengal industry helpless and poor. এবাৰ প্ৰশ্নৰ উত্তৰটো অসমীয়াতে বুজাই দিম, মন কৰিবা। কিছুমান নিহিত স্বাৰ্থ আৰু শক্তি আছে যিয়ে ফিৰোজাবাদৰ খাৰু উদ্যোগৰ শ্ৰমিকসকলক দৰিদ্ৰতাত ৰাখিবলৈ ষড়যন্ত্ৰ কৰে। লেখিকা এনিছ জাঙে সঠিকভাৱে বিশ্লেষণ কৰিছে যে ফিৰোজাবাদত দুখন পৃথক পৃথিৱী আছে। প্ৰথমখন পৃথিৱী হ'ল খাৰু বনোৱাৰ ব্যৱসায়ত নিয়োজিত শ্ৰমিকসকলৰ পৰিয়ালসমূহ। তেওঁলোক শোষিত হয় আৰু দৰিদ্ৰতাৰ জালত বন্দী হৈ আছে। আনখন পৃথিৱী হ'ল চাহুকাৰ বা মহাজন, মধ্যস্থতাকাৰী আৰু আৰক্ষী। তেওঁলোকৰ চকুৰ আগতে একেলগে 20,000 শিশুৱে উচ্চ তাপমাত্ৰাৰ ভাটিৰ চাৰিওফালে বহি কাছৰ খাৰু বনোৱা কাৰখানাত অবৈধভাৱে কাম কৰে। আনকি ফিৰোজাবাদৰ ডেকাসকলেও মধ্যস্থতাকাৰীসকলৰ দুষ্ট চক্ৰত পৰে। এই দালালসকলে তেওঁলোকৰ দেউতাক আৰু পূৰ্বপুৰুষকো তেওঁলোকৰ দুষ্ট চক্ৰৰ ফান্দত পেলায়। যদি ডেকাসকলে নিজকে সংগঠিত কৰে তেন্তে তেওঁলোকক আৰক্ষীয়ে বলপূৰ্বকভাৱে প্ৰহাৰ কৰে আৰু জেললৈ প্ৰেৰণ কৰে। বহু বছৰৰ কঠোৰ পৰিশ্ৰমে তেওঁলোকে খাৰু বনোৱাৰ বাহিৰে অন্য কিবা কৰাৰ সপোন দেখিব পৰা সামৰ্থ্য আৰু ক্ষমতাক হত্যা কৰি পেলাইছে। সেয়েহে তেওঁলোকে নিজকে সমবায়ত সংগঠিত কৰাৰ কথা ভাবিব নোৱাৰে। স্বাৰ্থলোভী আৰু শক্তিশালী মানুহৰ দুচক্ৰই ফিৰোজাবাদৰ খাৰু উদ্যোগৰ শ্ৰমিকসকলক দৰিদ্ৰতাত ৰাখিবলৈ ষড়যন্ত্ৰ কৰে। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবা। ভিডিঅ'টোৰ পৰা যদি উপকৃত হৈছা লাইক কৰিবা, শ্বেয়াৰ কৰিবা। আগন্তুক ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আজিৰ এই ভিডিঅ'টো ইমানতে এৰিলোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।